সকলোৱে গম পাইছে যে যোৱাকালি সন্ধিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আমাৰ ইলেকশ্যনৰ নটিফিকেশ্যন জাৰি কৰিছে আৰু লগতে আমাৰ ইলেকশ্যনৰ ডেটবোৰো তেওঁলোকে ডিক্লেয়াৰ কৰিছে। আপোনালোকৰ বোধ কৰোঁ আপোনালোকৰ হাতত আছে, তথাপিও গুৱাহাটী পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি সম্পৰ্কে মই আপোনাক জনাব বিচাৰিছোঁ যে আমাৰ এজ পাৰ দি ডেটছ গিভেন বাই দি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আমি আমাৰ থাৰ্ড ফেজত পৰিছে। অসমত তিনিটা ফেজত ইলেকশ্যন হ'ব, তাৰে ভিতৰত উই আৰ ইন দি থাৰ্ড ফেজ।